তামিলনাডুত কেবল জয়মালাই নহয় অসমতো হাতিৰ ওপৰত নিতৌ চলিছে অত্যাচাৰ আজি ৰেল চালকৰ অটপালিৰ বাবে এটা হাতিয়ে কিদৰে কষ্টকৰ মৃত্যু খাবতি লবলগীয়া হল হোজাইত আমি এবাৰ দেখুৱাইছো বন বিভাগে এই অঞ্চলটোত হাতীটোৱে বিচৰণ কৰি থকাৰ খবৰ লিখিত আকাৰে ৰেল বিভাগক প্ৰেৰণ কৰাৰ পিছতো ৰেল চালকৰ মহমতালীৰ বাবে এই হাতীটোৱে ৰেলৰ খুন্দাত অত্যন্ত কষ্টকৰ মৃত্যু খাবলৈ ল'বলগীয়া হয় আমি দেখুৱাইছো সেই দৃশ্য এখন মালগাড়ী ট্ৰেইনে এটা অকলশৰীয়া ডাঙৰ হাতী মাৰিল পুনৰ দেখুৱাইছো হাৱাইপুৰ আৰু লামডিং ৰেল ষ্টেচনৰ মাজত সংঘটিত হয় এই কাণ্ড উজনিমুৱা মালবাহী ৰেলৰ খুন্দাত নিহত হয় এই হাতীটো উল্লেখযোগ্য যে 10-15টা হাতীয়ে এই স্থানত পূৰ্বৰ পৰাই বিচৰণ কৰি আছিল আৰু সেই খবৰ ৰেল বিভাগক লিখিত আকাৰে দিয়া হৈছিল অসমৰ বন বিভাগৰ পৰা তাৰপিছতো ৰেল তীব্ৰ বেগত গতি কৰিছিল আৰু সম্পূৰ্ণ আওকাণ কৰিছিল ৰেল চালকে আৰু এই মালবাহী ৰেলখনৰ চালকে সম্পূৰ্ণ আওকাণ কৰি ৰেলৰ গতি বৃদ্ধি কৰিছিল আৰু হাতীৰ ওপৰৰে ৰেলগাড়ীখন চলি গৈছিল ৰেলে কিন্তু খুন্দোৱাৰ পিছতো বহু সময় ধৰি তেজে তুমলী অৱস্থাত হাতীটোৱে চটফটাই আছিল হৃদয় বিদাৰক এক দৃশ্য হাতীক হত্যা কৰি ৰেলৰ চালকে ৰেলেৰে পলায়ন কৰিছে আমি ইয়াত দেখুৱাইছো দৃশ্য কেৱল জয়মালাই নহয় কেৱল বহিৰাজ্যতে নহয় অসমৰ হাতী এতিয়া অসমতে এই দুৰৱস্থাৰ সন্মুখীন হ'বলগীয়া হৈছে অত্যাচাৰৰ সন্মুখীন হ'বলগীয়া হৈছে আৰু 3 বছৰ পূৰ্বে এই একে স্থানতে ৰেলৰ খুন্দাত 5টাকৈ হাতীৰ মৃত্যু হৈছিল 3টা বছৰ পূৰ্বে এই একে স্থানতে 5টাকৈ হাতীৰ মৃত্যু হৈছিল ৰেলৰ খুন্দাত ৰেল বিভাগে আৰু ৰেল বিভাগৰ ৰেল চালকে কোনো ধৰণৰ বন্যপ্ৰাণীৰ প্ৰতি মৰম নাই কোনো ধৰণৰ দায়বদ্ধতা নাই আৰু যি লিখিত জাননী দিয়া হৈছিল অসমৰ বন বিভাগৰ পৰা যে অঞ্চলত 10-15টা হাতীৰ জাকে বিচৰণ কৰি আছে ৰেলৰ গতি হ্ৰাস কৰিব লাগে হাতীৰ জাকৰ প্ৰতি সাৱধানতা অৱলম্বন কৰিব লাগে কিন্তু ৰেল চালকৰ কোনো দয়া নাই কোনো মমতা নাই কোনো দায়িত্ব জ্ঞান নাই আমি আশা কৰিম ৰেলমন্ত্ৰী ভাৰতীয় ৰেল বিভাগ উত্তৰ পূব সীমান্ত ৰেল বিভাগে এই ৰেল চালকক দৃষ্টান্তমূলক শাস্তি দিয়ক চাকৰিৰ পৰা বৰ্খাস্ত কৰক আৰু দৃষ্টান্তমূলক শাস্তি দিয়ক আৰু প্ৰতিজন ৰেল চালকক হাতী বিচৰণ কৰি থকা স্থানত যাতে ৰেলৰ গতি কম কৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰক নহ'লে বাতৰি সম্প্ৰচাৰ কৰি কোনো লাভ নাই প্ৰতিদিনে আমি বাতৰি সম্প্ৰচাৰ কৰোঁ ৰেলৰ পৰা অত্যাচাৰৰ কথা আমি কওঁ জয়মালাক লৈ সমগ্ৰ অসম জাগি উঠিল আৰু জয়মালাৰ প্ৰতি সকলোৱে কান্দিলে কিন্তু অসমত যে হাতীৰ ওপৰতে অত্যাচাৰ চলি আছে তাৰ বিষয়ে কোনে মাত মাতিব কোনে ব্যৱস্থা ল'ব কাৰ দয়া হ'ব কাৰ মমতা হ'ব ৰেলৰ গতি কিছু হ্ৰাস কৰিলেই এই হাতীটো আজি বাচি যায় তেজে তুমলী অৱস্থাত ৰেলে খুন্দোৱাৰ পিছত আধা ঘণ্টা সময় ধৰি চটফটাই আছিল এই শাস্তি কোনে পাব আমি দেখুৱাইছোঁ সেই দৃশ্য আৰু আশা কৰিম উত্তৰ পূব সীমান্ত ৰেলৱে ভাৰতীয় ৰেল বিভাগ আৰু ৰেলমন্ত্ৰী ব্যৱস্থা গ্ৰহণ কৰক অসমৰ মুখ্যমন্ত্ৰীয়ে ব্যৱস্থা গ্ৰহণ কৰক আৰু ৰেল বিভাগৰ এই ৰেল চালকৰ মমতালী হ্ৰাস কৰক পিছে পিছে